দিনবোৰ বাগৰি বাগৰি আজি এটা বসন্তই পাৰ হ'ল। আমাৰ চিনাকিৰ সাক্ষী হৈছিল বাৰিষাৰ এজাক বৰষুণ চাগে আজিও সোঁৱৰাই সেই দিনটো মিঠা অনুভূতিবোৰ। বৰষুণ জাকৰ আগমনৰ বাতৰি পাই তুমি দৌৰি আহিছিলা মই ৰৈ থকা তিনিআলিৰ বাছ ষ্টপটোলৈ। হয়তো তুমি ভয় কৰিছিলা বৰষুণ জাকৰ টোপালে তোমাৰ দুচকুৰ কাজলবোৰ ধুৱাই নিব বুলি, আৰু এটি দীঘলকৈ উশাহ লৈ তুমি কৈছিলা বাৰিষাৰ বৰষুণ জাক বৰ চঞ্চল। মই মিচিকে হাঁহিৰে তোমাক সঁহাৰি জনাইছিলো। তোমাৰ চাও নাচৈকৈ চোৱা লাজ চাৱনিটোৱে বাৰে বাৰে আঘাত কৰিছিল মোৰ হৃদয়ত। হেৰাই যাব মন গৈছিল তোমাৰ দুচকুৰ কাজলত। তোমাৰ মনত আছেনে বৰষুণ জাক এৰাৰ লগে লগে মোলৈ চাই এটি মিচিকে হাঁহি দি তুমি আঁতৰি যাব ওলাইছিলা। তেতিয়া মই যে তোমাক সুধিছিলো এক্সকিউজ মি, তোমাৰ নামটো? আকৌ তুমি বুকুত হাৰ্টবিট কৰা হাঁহি এটিৰে কৈছিলা অংকিতা। মই আকৌ হাঁহি এটি মাৰি সঁহাৰি জনাইছিলো। তুমি আঁতৰি যোৱাৰ পাছৰ পৰাই তোমাৰ ভাৱনাই বৰকে আমনি কৰিছিল। বাৰে বাৰে ভাহি আহিছিল তোমাৰ প্ৰতিচ্ছবি মোৰ চকুত। আজি বৰষুণ জাগে আকৌ এবাৰ সোঁৱৰালে তোমাৰ মোৰ চিনাকিৰ ভাল লগা স্মৃতিবোৰ।